Hello, itu hero baru channel or aneta nonton video loh. Apa nalo kok lu kayak punar bar mau ada orang izin isu. Aru, aji mau apa nalo kalau sulle aneta blog loh isu. Aru aji blog tuh thakibo. Kisahan mur huru huru kam di aji di tuh kora. Aru, bahu dini hol mau embroidery kora nai. Jihatu orang loh kayak mur mur jatuh setabi hasil. Hekarni mau embroidery kori bela badi di silu. Fabric kori asu. দেখুৱাম আপোনালোকক হেয়া কেতিয়াবা নতুন ভিডিও এমব্ৰয়ডাৰি কৰা নাছিল বহুত দিন আৰু ভাবিছো আজি এমব্ৰয়ডাৰি কৰিম এখন মেখেলাত আৰু এটা নতুন সিলাই আজি মই কৰিম আৰু হেতু হৈছে কাশ্মীৰী বল সিলাই বুলি কোৱা হয় খুব ভাল লাগে সিলাইটো আৰু আপোনালোককো দেখাম কিন্তু তাৰ আগতে মই পৰিয়াৰ ভাত পানী বনাই লওঁ তাৰ পাছত সিলাই আৰম্ভ কৰিম খোৱা বোৱাখিনি কৰি লওঁ তাৰ পাছত সিলাই আৰম্ভ কৰিম আৰু আপোনালোকেও কৰিব মোৰ লগতে তেতিয়া বলক আজি ভিডিওটো আৰম্ভ কৰো আজি দুপৰীয়া হাজত মই এখন মিক্স সবজি বনাব লৈছো গাজৰ বন্ধাকবি মটৰ আলু আৰু বিলাহী দি এখন মই মিক্স সবজি বনাম আৰু পিয়াজ এটা কাটি লৈছো নহৰু আদা থেতালি লৈছো আৰু এটা জলকীয়া লৈছো এইখিনি মই একেলগে তেলত দি দিম কেছত কেৰাহি বহুৱাই তেল দিলো আৰু তেলখিনি গৰম হোৱাত ইয়াতে মই যিখিনি পিয়াজ আদা নহৰু ৰেডি কৰি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ আৰু এতিয়া মই সবজি বনোৱা আৰম্ভ কৰি দিছোঁ সবজিখিনি বনাই লওঁ মই পিয়াজখিনি সম্পূৰ্ণকৈ ভাজি লোৱা নাই অকণমান কালাৰটো চেঞ্জ হওঁতে ইয়াত মই কাটি থোৱা সবজিখিনি দি দিছোঁ আৰু এতিয়া এইখিনি মই ল' ফ্লেমত লৰাই লৰাই ভাজি থাকিম সোৱাদ অনুসৰি ইয়াতে নিমখ আৰু হালধি দিম আৰু আমাৰ চুমচুমে খাওঁ কৈছে মেগি তাৰ কাৰণে মেগি বনালোঁ মেগি খুৱাই লওঁ মই তাক তেতিয়ালৈকে মোৰ চব্জিও হৈ যাব খোৱানে ইয়াম্মি টেষ্টি মেগি কেনেকুৱা হৈছে টেষ্টি নে টেষ্টি ইয়াম্মি হৈছে সবজিখিনি আধা সিজা হওঁতে ইয়াত মই এটা বিলাহী কাটি দি দিলোঁ আৰু এয়া মোৰ সবজি ৰেডি এতিয়া মই বনাব লৈছোঁ এখন চালাড আৰু ইয়াত আছে গাজৰ বিলাহী জলকীয়া পিয়াজ আদা বন্ধাকবিৰ কোমলীয়া অংশ আৰু ধনিয়া পাত আৰু এয়া মই চালাড বনোৱা আৰম্ভ কৰি দিলোঁ আপোনালোকে বাৰু এইদৰে চালাড বনাই খায়নে ঠাণ্ডা দিনত আমাৰ কিন্তু প্ৰায় এইবিধ চালাড বনাই খোৱা হয়েই এয়া মোৰ চালাড ৰেডি আৰু এতিয়া মই ইয়াত দিম অকণমান নিমখ অকণমান নহয় সোৱাদ অনুসৰি ইয়াত নিমখ দিম আৰু দিম অকণমান মিঠাতেল তাৰপাছত মোৰ চালাড ৰেডি হৈ যাব দুপৰীয়া ভাত পানী খাই বৈ আজৰি হৈ ঘৰৰ কাম বন কৰিলোঁ অলপ সময় ৰ'দত বহিলোঁ চুমচুমকো অলপ সময় খেলালোঁ আৰু এতিয়া আহি সন্ধিয়াই হ'লহি আৰু ফাইনেলি এতিয়া মই বহিছোঁ এম্ব্ৰইডাৰী কৰিবৰ বাবে আমাৰ চুমচুমো এতিয়া হ'লে মেখেলাখন উলিয়াই লৈছোঁ এম্ব্ৰইডাৰী কৰিবৰ বাবে আৰু মই এতিয়া কৰিম কাশ্মীৰী বল চিলাই আৰু আপোনালোককো দেখাম তেন্তে বলক এম্ব্ৰইডাৰী কৰা আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব মেখেলাখনত প্ৰথমতে কলমেৰে দাগ এটা দি লৈছোঁ এনেকৈ দাগ এটা দি ল'ব আৰু এতিয়া এপাত স্কেল লৈ লৈছোঁ আৰু মই বেগটোৰ দুইটা ছাইডে সমান সমানকৈ দুডাল আঁচ পাৰি ল'ম আৰু এই আঁচডালৰ সমানকৈ ইটো ছাইডেও আৰু এডাল আঁচ এনেকৈ পাৰি ল'ম এতিয়া আকৌ সেই আগৰ আঁচ দুডালৰ সমানকৈ আৰু দুডাল আঁচ পাৰি লৈছোঁ এয়া এনেকৈ সমান সমানকৈ আঠডাল আঁচ পাৰি ল'ব লাগিব প্ৰথমতে
এইদৰে আঠডাল আঁচ পাৰি ললো আৰু এতিয়া মই ফ্ৰেমত ভৰাই লৈছো সিলাইটো কৰিবৰ বাবে মই এংকৰ নেছা হুতা ব্যৱহাৰ কৰিছো হুতাডাল প্ৰথমতে বেজিত হুমুৱাই লৈছো আৰু এতিয়া সিলাই কৰা আৰম্ভ কৰিম ভয়েস ৰেকৰ্ডিংৰ সময়ত কিছুমান অসুবিধা হোৱাৰ বাবে মই পাছৰ ভিডিঅ'খিনিত ভয়েস নিদিলো আপোনালোকে অলপমান ভালদৰে মন কৰিলে সিলাইটো বুজি পাব বুলি আশা ৰাখিছো
Embroidery korar logote moi ekap sahu khai lolu aru sah khap khaye aji video tu moi imanote hamoroni marisu akha koru apnaloke aji blog tu sai nisa bhal pabo aru logote silai tu hikibo paribo boli moi akha rakhisu tente aji video tu apnalokor sai kene lagil janabole na pahoribo tene hole aji video tu imanote hamoroni marisu punor notneta video le aku ahib aji le ahisu dhonnobad.